কাৰোবাক কেতিয়াবা সকলো কথা কোৱা নহয়, কিন্তু তেওঁ অনুভৱবোৰ নুবুজাও নহয়, তথাপি নজনাৰ ভাও ধৰে। তেওঁ সৰু সৰু কথাতে বৰ জটিল হৈ পৰে। তেওঁৰ প্ৰিয়বোৰ মোৰো প্ৰিয় হৈ পৰে। আৰু তেওঁৰ উচল পাচল কথাৰ হাঁহি, গীত, ধেমালি আৰু খংটো ভাল লাগে কিবা এটা। তেওঁ খং কৰিব বুলিয়েই তেওঁক কোৱাই নহয় কথাবোৰ। অনুভৱৰ আঁৰত ৰোৱা ভিন্ন স্বপ্নৰ প্ৰেৰণা হোৱা। নাজানো সজাব প্ৰেমৰ শব্দ, নাজানো পাতিব প্ৰেমৰ বহুল ভাষা। তেওঁ কাষত থাকিলে এনেকৈ লাগে যেন তেওঁৰ কাৰণে সকলো কৰিব পাৰিম। তেওঁ মোৰ সাহস, তেওঁ মোৰ বিশ্বাস, তেওঁ মোৰ প্ৰেৰণা। প্ৰতিটো কল্পনাৰ উৎকৰ্ষৰ সৃষ্টি তেওঁ। ভয় হয় তেওঁ যদি আঁতৰি যায়, তেওঁ যদি সকলো পাহৰি যায়, আৱেগত বুকুখনি কঁপি উঠে। দিনবোৰ দেখোন বৰ সোনকালে পাৰ হ'ব ধৰিছে। সময়ৰ সৈতে হয়তো সকলো সলনি হ'ব, কিন্তু মই নিবিচাৰোঁ তেওঁ সলনি হোৱা। মই বিচাৰোঁ মাথো তেওঁক, আৰু এই কিন্তুৰ আঁৰতে বহুতো প্ৰশ্ন, হেজাৰ প্ৰশ্নই যেতিয়া বুকুত হেঁচা মাৰি ধৰে, মই স্তব্ধ হৈ ৰওঁ। কাণে কাণে অকলশৰে ৰচা সৰু সৰু কবিতাৰ ছন্দবোৰেও তেওঁৰ অলেখ বতৰা বিচাৰে। অজুহাত অবিহনে মোৰ আপোনবোৰ আপোন হৈয়ে থাকক, কিন্তু স্বপ্নৰ বাটত খন্তেকীয়া হাঁহি মই নিবিচাৰোঁ। কেৱল বিচাৰোঁ এন্ধাৰ জোনাকত জোনৰ পোহৰ, য'ত দুয়ো পক্ষীৰ এখনি সুন্দৰ কাৰেং। নিশাৰ আকাশলৈ চাই প্ৰশ্ন কৰোঁ জোনক, তেওঁ বাৰু ভালেই আছেনে? তেওঁ আগৰ দৰেই আছেনে? দিঠকবোৰ যেন সপোন, আৰু সপোনবোৰ